Yeah.
আমাৰ গুৰুজনাই যি অসমীয়া জাতি প্ৰতিষ্ঠা কৰি গ'ল, আমি যদি নিজক প্ৰশ্ন কৰোঁ আমি অসমীয়া লৈ আছোঁ, গতিকে আপোনালোকৰ মনত কি হৈ আহে মই নাজানো, কিন্তু মোৰ মনত যিটো ভুল আছিল সেই ভুলটো লৈ পেলাই কি লিখিছিলোঁ, অসমীয়া সমাজখনৰ যিখন ভগা ছবি খালি
Oh, yeah.
Christian. Thank you.
correctly.